মইনা বুলি যে আপুনি ঠগিলে ইমান টকা পইচা এইবিলাক তাৰপিছত মইনাই আজি দৰৱ খাই দিছে, মইনাই আজি এইটো হৈছে, মইনাই এইটো হৈছে বুলি আপুনি ইমান টকা লৈছে এইবিলাক টোটেল হ'ব কি? আপুনি হিচাপ কৰি দেখুৱাম মানে আপুনি ধাৰ লৈছিলোঁ নেকি আপুনি আপোনাৰ পৰা মাৰি কি ভাবি ল'লে আপুনি পইচা কেইটা নে কেলে কৰিব আপুনি তেনেকুৱা ভুল মোৰ লগত আপুনি কি ভাবি কৰিলে আপুনি দাদাৰ লগত ৰিলেশ্যন আছে বুলি কোনে নাজানে আপোনাক কোনে নাজানে দাদাৰ লগত লগত আৰু আপুনি ভাইটি ভাই এটাৰ লগত ৰিলেশ্যন লগাই আছে যে নজনাকে চুপ না দাদাৰ লগত ৰিলেশ্যন আছে আমি গম পাওঁ তো আপোনাক যে মই ডাঙৰ বৌ বুলি মানে ডাঙৰ বাই এইজনী সৰু বাই ভাবোঁ আপোনাক ডাঙৰ বাই ভাবোঁ আপুনি ইমান বিশ্বাসঘাত নিজৰ ঘৰত কৰিব জানো আমি নিজৰ ঘৰ নহয় কি ভাবিলে আমি আপুনি কি ভাবিলে আমাক বেলেগ ভাবিলে আপুনি আপুনি আপোনাৰ ঘৰ এখন বেলেগ আছে যি নহওক ইয়াত বেলেগ ঘৰ আছে মোৰ মতে যে আপোনাক একদম ডাঙৰ বাই ভাবিছিলোঁ মই মোৰ দাদা যেতিয়া আপোনাৰ লগত ৰিলেশ্যন আছে তো আপুনি ডাঙৰ বাই বুলি ভাবিলোঁ মই আৰু সেইজনী সৰু তুমি ইমানকৈ মানে তুমিয়ে বুলি কওঁ মই আপুনি এতিয়া নকওঁ মই মানে মোৰ চকুৰ আগত যে আপুনি একদম তলত পৰি গ'ল খালি আৰু মোৰ হৃদয়খন ভাঙি পেলালে যে যে কাকো মনৰ কথা নক'বি আৰু কাকো ফ্ৰেণ্ড নক'বি বুলি মোৰ মনখন মানে ইমান ভাঙি গ'ল ফ্ৰেণ্ড কাকো নক'বি আৰু মনৰ কথা কাকো নক'বি সেইখিনি যে উদাহৰণ আপুনি দিলে বহুত ডাঙৰ উদাহৰণ দিছে খালি আপুনি মই লাগিলে বহুতখিনি মানুহ লৈ আপোনাৰ লগত মই ফেচ টু ফেচ ৰিপৰ্টিং পইচা আপোনাক একাউণ্টত ইমান টকা দিছোঁ গোটেইখিনি মোৰ ওচৰত চাবুত আছে আপোনাক ফচাব পাৰিম বুলি ক'লে 5 মিনিট নালাগিব বৌ বায়ে বুলি কওঁ ন বৌ বুলি কওঁ এতিয়া কি কওঁ মই নাজানো বা ফ্ৰেণ্ড বুলি কওঁ ফচাম বুলি ক'লে 5 মিনিট নালাগিব লেকিন আপোনাৰ ঘৰ আছে মোৰ ঘৰ আছে সেইকাৰণে মই মনে মনে আছোঁ আৰু এজন আপুনি মাইকী মানুহ ময়ো মাইকী মানুহ আপোনাৰ ঘৰ ভাঙি গ'লে কি হ'ব মোৰ ঘৰ ভাঙি গ'লে কি হ'ব মই নাজানো আৰু আপোনালোকে এইবিলাক ৰিলমা যদি বন্ধ নকৰে টাইম দিছে যে 26 তাৰিখ টাইম দিছোঁ খালি দেই একদম টোটেলি আপোনালোকে চিলিণ্ডাৰ হ'ব লাগিব 28 তাৰিখৰ পাছত খালি দিগদাৰ হ'ব আপোনাৰ কাৰণে দিগদাৰ হ'ব চবৰ কাৰণে দিগদাৰ হ'ব যিমান আপোনাৰ টীম আছে ন চবৰ টীমত চেঞ্জ গম পাই যাব মানে যিমানখিনি আপোনাৰ গ্ৰুপ আছে যে আৰু কিমান কি কৰিব পাৰিব পুলি পঞ্চায়ত লগে MLA লগে মই দিগদাৰ কৰিম আপুনি মোক ভবা নাছিলে মই ক'ত আছোঁ বুলি এতিয়া চাবি মই কি কৰিম আপোনাক ইমান ডাঙৰ প্লেনিং আপুনি কি কাৰণে কৰিলে আমাৰ লগত কওকচোন আপুনি সেইটো সেইটো কথা কওক আপুনি টিকেট খেলিম MLA হ'ম নাই নাই সেইটো কথা মানে জানিব বিচাৰ নাই MLA হ'ম টিকেট খেলিম কি কি কৈছে আৰু প্ৰেচিডেণ্ট টিকেট কৰিম বা কিবাকিবি আপুনি ভাবিছিলে নে সেইবিলাকতো একদম নাপাব খালি একদমেই নাপাব মোৰ মনখন ইমান বেয়া কৰিলে যে একদমেই নাপাব আপুনি 25 তাৰিখৰ ভিতৰত কাম যদি মোক ওলাই দিব পাৰে আমাক দুজনে ওলাই দিয়ক আৰু যিমান টকা পইচা আপুনি লৈছে সেইখিনি ঘূৰাই দিয়ক নহ'লে পাছত খালি বেলেগ ডাঙৰে মানে ইমানেই ডাঙৰ আপোনালোকৰ তিনিচুকীয়া আহি যাব ইমান ডাঙৰ হ'ব খালি তিনিচুকীয়া এটা হিলাই দিম মই খালি কেলৈ কৰিলে কওকচোন আপুনি প্লেনিংটো কেলৈ কৰিলে মানে তেনেকুৱা কি কি ভাবি কেনে কৰিলে ঠিক আছে আপুনি সেইটোৱে কাম কৰে মই মানিছোঁ হা আপোনাৰ ঘৰখনৰ ফালে বা কিবাকিবি হা মই মানিলোঁ আপুনি সেইটো কৰিছে গতিকে আমাকতো এৰি দিব লাগিছিলে আমি আপোনাৰ নিজৰ নহয় জানো হয়নে নকৈছোঁ আপুনি বেলেগ ঘৰৰ হাত লগালে আমি কিবা কম জানো আপোনাক হা আপোনাৰ ঘৰ নচলে আপুনিতো কিবা কৰিবই কৰিব ন হা আমাৰ ঘৰত কেলৈ হাত লগালে আপুনি আমাৰ ঘৰতে হাত লগাব নালাগিছিলে আপোনাক ইমান বিশ্বাস কৰোঁ বাই বুলি ভাবোঁ আৰু আপুনি আমাৰ ঘৰত হাত লগালে যে আৰু বেলেগ ঘৰ নাপালে আপুনি এতিয়া মই দাদা যদি ওচৰত মই কওঁ তো আপোনাৰ কি হ'ব দাদ ঘৰৰ দাদা ইমান দাদাও জানে আপুনি এনেকৈ এনেকৈ কাম কৰি বুলি জানে ল'ৰাটোতো গম পাইছোঁ গম পাইছোঁ যেনেকৈ বহি আছে মানে মানে গম পাইছোঁ আপোনালোকে মানে গোটেইখিনি মিলি মানে সেইটো চব ফেমিলি মিলি ওলাইছে ফেমিলি মিলি সেইখিনি দাদা কৰি আছে চলি আছে মানে পুৰা ধুনীয়া লুটি আছে মানে সেই ফেমিলি একদম 36,000 লৈহে একদম মইনা বুলি কিনে কেনেকুৱা হৈ যাব কেনেকুৱা হৈ যাব ইমান সহজ কথা নেকি এইটো হৈ যাব ঠিক আছে মই মোৰ ঘৰ নচলে কাৰণে মই কৰিলোঁ এনেকুৱা অঁ তাৰপিছত এতিয়া মই তোমাক পইচা ৰিটাৰ্ণ কৰি দিব লাগে 26 তাৰিখলৈকে ডেট লৈছোঁ কৰি দিম আৰু যদি ইয়াতো কিবা ব্যৱস্থা ল'ব আছে তোমালোকে লৈ ল'ব